নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে সুনীল ট্ৰেনাৰ্জীৰ ইউটিউব চেনেল। তো বন্ধুসকল, আজি মই আপোনাক জনাবলৈ গৈ আছোঁ পেৰামেডিকেল এডমিশ্যন 2023ৰ বিষয়ে, য'ত আপোনালোকে গম পাব এই পেৰামেডিকেল কোৰ্চসমূহৰ বিষয়ে আৰু এই পেৰামেডিকেল কোৰ্চসমূহৰ যি এডমিশ্যনৰ কাৰণে আপোনালোকক কোনবোৰ ইনষ্টিটিউচনত এডমিশ্যন পাব আৰু ইয়াৰ ইনটেক ছিট কেপাচিটিসমূহ কেনেধৰণৰ হ'ব আৰু এই কোৰ্চবোৰ এডমিশ্যন লোৱাৰ সময়ত আপোনালোকক কি কি ডকুমেণ্ট ছাবমিট কৰিব লাগিব আৰু কোৰ্চবোৰৰ সকলো বিষয়ে মই আপোনালোকক জনাবলৈ গৈ আছোঁ। তো ভিডিঅ'টি হ'ব খুবেই ইনফৰ্মেটিভ, ভিডিঅ'টি শেষলৈকে চাব আৰু যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত এই চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাব বুলি আশা ৰাখিলোঁ। তো বলক আজি মূল ভিডিঅ'টোলৈ আমি আগবাঢ়ো। তো বন্ধুসকল, আমি যদি পেৰামেডিকেল কোৰ্চবোৰৰ ইনটেক ছিট কেপাচিটি বা ইনষ্টিটিউচনবিলাকক যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে আমি DME যি ৱেবছাইট অৰ্থাৎ ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ যি ৱেবছাইট, তাত যদি আমি ভিজিট কৰোঁ, তাত দেখা পাম আমি পেৰামেডিকেলত যদি ক্লিক কৰোঁ, পেৰামেডিকেলত ক্লিক কৰাৰ লগে লগে আপোনাৰ তাত গোটেইখিনি ডিটেইলছ ওলাই আহে। তো ইয়াত দিয়া আছে ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্সেছ অৰ্থাৎ GMC অৰ্থাৎ গুৱাহাটী মেডিকেল কলেজত কি কি কোৰ্চ আগবঢ়াইছে। তো সেইটো লেবৰেটৰী টেকন'লজিৰ 60 পোষ্ট আছে, অৰ্থাৎ টোটেল যিটো ইনটেক ছিট কেপাচিটি 60 আছে এইটো কোৰ্চত। আৰু ডিপ্ল'মা ইন মেডিকেল ৰেডিঅ'গ্ৰাফিক টেকন'লজিত 11 আছে ইনটেক ছিট কেপাচিটি। তো ডিপ্ল'মা ইন কাৰ্ডিয়াক কেয়াৰ তেনেধৰণে প্ৰায় 9টামান কোৰ্চ আছে। তো টোটেল ইনটেক ছিট কেপাচিটি ছাইডত দিয়া আছে, আপোনালোকে এই যি পৰ্টেলৰ যি ৱেবছাইট মই আপোনালোকক দি থৈছোঁ। তেনেধৰণে আকৌ AMC অৰ্থাৎ আছাম মেডিকেল কলেজতো আছে। আছাম মেডিকেল কলেজতো তেনেকুৱা প্ৰায় 9টা কোৰ্চ আছে, 9টা কোৰ্চৰ ভিতৰত ইনটেক ছিট কেপাচিটিসমূহ ছাইডত দিয়া আছে। ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স SMC অৰ্থাৎ শিলচৰ, অৰ্থাৎ যিটো শিলচৰ মেডিকেল কলেজ আছে তাতো আছে 9টা। তো 9টাৰ ভিতৰত কিছুমান ইয়াত যিটো ডিপ্ল'মা ইন ডায়েলচিছ তাত 0 ইনটেক ছিট, অৰ্থাৎ ডিপ্ল'মা ইন ডায়েলচিছ যিটো কোৰ্চটো এইটো শিলচৰ মেডিকেল কলেজত নাই। বাকী 8টা আলী আহমেদ যি মেডিকেল কলেজ আছে বৰপেটাত, সেই বৰপেটাৰ যি মেডিকেল কলেজ আছে সেই বৰপেটাৰ মেডিকেল কলেজতো প্ৰায় তেনেধৰণে 8টা কোৰ্চ আছে, 8টা কোৰ্চৰ ভিতৰত ইয়াত দিয়া আছে। বাকী ছাইডত ইনটেক ছিট কেপাচিটি দিয়া আছে। তো টোটেল যিটো আমাৰ গোটেই অল আছামৰ যি ইনটেক ছিট কেপাচিটি টোটেল হ'ব 332। তো 332 ইনটেক ছিট কেপাচিটি আছে টোটেল। আৰু ইয়াত দিয়া আছে ছেলেকশ্যন প্ৰচেছটো কেনেকৈ হ'ব। ইয়াত তেওঁলোকে স্পষ্টভাৱে কৈছে যে ডিপ্ল'মা ইন পেৰামেডিকেল চায়েন্স অফাৰ্ড এট, অৰ্থাৎ কোনবিলাক ইনষ্টিটিউচনত অফাৰ কৰে। তো মই ইতিমধ্যে জনাইছোঁ আপোনালোকক 5খন ইনষ্টিটিউট আছে, এই 5খন ইনষ্টিটিউটে গোটেই অল আছাম যি পেৰামেডিকেল কোৰ্চ আছে সেইসমূহ তেওঁলোকে আগবঢ়ায়। AMC GMC অৰ্থাৎ SMC আৰু JMC আৰু FAAMC, তো এই 5খন ইনষ্টিটিউট আছে আৰু তেওঁলোকৰ যি এডমিশ্যন প্ৰচেছ ইতিমধ্যে আৰম্ভ হৈ গৈছে। ইয়াত কৈছে ছেলেকশ্যন ফিল্ড বাই কেণ্ডিডেট ছেলেক্ট অন দ্য বেচিছ অফ মেৰিট এজ পাৰ মাৰ্কছ অবটেইন ইন ফিজিক্স কেমেষ্ট্ৰি বায়'লজি ইন হায়াৰ ছেকেণ্ডেৰী এক্সামিনেশ্যন। তো আপোনাৰ HSত আপুনি কিমান মাৰ্কছ পাইছে, PCB অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত আপুনি কিমান মাৰ্কছ পাইছে, আৰু সেই পাৰ্চেণ্টেজৰ ওপৰতে আপোনাৰ ডিপেণ্ড কৰিব মেৰিট লিষ্টটো। আপোনাৰ যদি হায়াৰ পাৰ্চেণ্টেজ আছে অৰ্থাৎ 70-80 তেতিয়াহ'লে আপোনাৰ এডমিশ্যন পোৱাৰ যি সম্ভাৱনা সেইটো বেছি থাকিব, কাৰণ পাৰ্চেণ্টেজ আপোনালোকৰ পাৰ্চেণ্টেজ ৱাইজ আপোনালোকে কমি কমি আহিব। অৰ্থাৎ আপোনাৰ যিটো 332 প্ৰথম হায়েষ্ট পাৰ্চেণ্টেজটো প্ৰথমত আহিব, ছেকেণ্ড হায়েষ্ট পাৰ্চেণ্টেজ তেনেধৰণে ডিক্ৰিজ হৈ হৈ আহিব। অৰ্থাৎ 332লৈকে যিমান পাৰ্চেণ্টেজ আহিব সেইটোৱে হ'ব কাট অফ মাৰ্ক। তোমালোকৰ এইটো হৈছে ডিৰেক্টৰ মেডিকেল এডুকেশ্যনে পাব্লিছ কৰা এডমিশ্যন ন'টিচ, অৰ্থাৎ পেৰামেডিকেল চায়েন্স যিবোৰ কোৰ্চ আছে সেই পেৰামেডিকেল কোৰ্চবোৰ ফাৰ্ষ্ট ইয়াৰ যি এডমিশ্যনৰ কাৰণে যি এডমিশ্যন ন'টিচ। তো তেওঁ হৈছে প্ৰেছক্ৰাইব ফৰ্মছ উইচ উইল বি এভেইলেবল ইন দিছ অফিচ ৱেবছাইট ডেট ইজ DMEAssam.gov.in, অৰ্থাৎ আপোনালোকৰ যি এপ্লাই প্ৰক্ৰিয়া, এই এপ্লাই প্ৰক্ৰিয়াটো আপোনালোকে এটা প্ৰেছক্ৰাইব ফৰ্ম আছে, অৰ্থাৎ এটা এপ্লিকেশ্যন ফৰ্ম আছে, সেই ফৰ্মত আপোনালোকে অফলাইনভাৱে ফিল আপ কৰিব লাগিব, কাৰণ অনলাইনৰ ব্যৱস্থা নাই। তো সেইটো কাৰণে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব, আৰু অফলাইন এপ্লাই কৰোঁতে আপোনালোকে যিখিনি ডকুমেণ্টছ দিব লাগিব তেওঁলোকে ইয়াত কৈছে পাছপৰ্ট চাইজ ফটোগ্ৰাফ পেষ্টেড অন দ্য ফৰ্ম ইন দ্য স্পেচ প্ৰভাইড, এডমিট কাৰ্ডছ অফ HSLC এক্সামিনেশ্যন এজ প্ৰুফ হিচাপে দিব লাগিব, আৰু মাৰ্কশ্বিট এণ্ড পাছ চাৰ্টিফিকেট অফ HSLC অৰ্থাৎ আপোনালোকৰ যি হায়াৰ ছেকেণ্ডেৰী পাছ মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দিব লাগিব, কাষ্ট চাৰ্টিফিকেট দিব লাগিব, পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট দিব লাগিব, আৰু লগতে আপোনালোকক দিব লাগিব যদি চাৰ্টিফিকেট ইন ছাপৰ্ট অফ কোটা এপ্লাইড ফৰ ভেৰিফাই এপ্লিকেবল, অৰ্থাৎ কোটাৰ কাৰণে যদি আপুনি এপ্লাই কৰে তেতিয়াহ'লে কোটাৰ যি চাৰ্টিফিকেট সেইটো দিব লাগিব, আৰু আনএমপ্লয়েড ফেমিলি কোটা চাৰ্টিফিকেট অৰ্থাৎ ৰিচেণ্টলি ইছ্যুড বাই দ্য লোকেল MLA ইফ এপ্লিকেবল। তো আপোনালোকৰ যদি MLA যে আপোনালোকৰ ঘৰৰ কোনো যদি আনএমপ্লয় হৈ আছে তেতিয়াহ'লে ফেমিলি কোটা হিচাপে আপোনালোকে এটা MLAৰ পৰা লিখাই লৈ যাব পাৰিব, আৰু সেইটো আপোনালোকৰ এটা
ছিট ৰিজাৰ্ভ থাকিব সেইটোৰ কাৰণে। আৰু ইলিজিবিলিটি কোন হ'ব তো এই কোৰ্চটোৰ কাৰণে, তো বি এ চিটিজেন অফ ইণ্ডিয়া সকলো, আৰু বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম মেন মাষ্ট ফাৰ্নিছ এ চাৰ্টিফিকেট টু দিছ এফেক্ট। তো আপুনি যে অসমৰ স্থায়ী বাসিন্দা হয় তাৰ কাৰণে কিন্তু পি আৰ চি জমা দিয়া, অৰ্থাৎ পি আৰ চি আপোনালোকৰ জমা দিয়াটো বাঞ্ছনীয়, পি আৰ চি দিবই লাগিব। আৰু লগতে তেওঁলোকে কৈছে যে 10+2 হ'ব লাগিব, অৰ্থাৎ এইচ এছ পাছ হ'ব লাগিব, আৰু এইচ এছ পাছটো আপোনাৰ যিটো পি চি বি মাৰ্কছ হ'ব মিনিমাম 45% হ'ব লাগিব জেনেৰেল কেণ্ডিডেটসকলৰ কাৰণে। আৰু বাকী যি ৰিজাৰ্ভ কেটেগৰী আছে এছ টি এছ চি OBC MOBC আদিসকলৰ কাৰণে তেওঁলোকৰ 40% হ'লে হ'ব, অৰ্থাৎ 5% ৰিলেক্সেশ্যন দিয়া আছে তেওঁলোকৰ জেনেৰেল কাৰণে 45%, আৰু বাকী এছ টি এছ চিৰ কাৰণে 40% হ'লে হ'ব। আৰু এই বাকী যি এজ ৰিলেক্সেশ্যনটো দিয়া আছে, আপাৰ এজ লিমিট ইজ ৰিলেক্সেবল বাই 3 ইয়াৰ্ছ OBC MOBC এণ্ড এছ টি এছ চি কেণ্ডিডেটছ। তো এছ টি এছ চি বা হওক OBC MOBCৰ কাৰণে 3 ইয়াৰ্ছ ৰিলেক্সেশ্যন দিয়া আছে, অৰ্থাৎ বাকী এছ টি এছ চি কেণ্ডিডেটসকলে 27 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব। আৰু বাকী দিব্যাং কেণ্ডিডেটসকলৰ কাৰণেও তেওঁলোকে কৈছে এজ ৰিলেকশ্যন ইজ এপ্লিকেবল ফৰ দ্য দিব্যাং কেণ্ডিডেটছ এজ পাৰ এক্সিষ্টিং নৰ্মছ অফ দ্য গভৰ্ণমেণ্ট অফ আছাম। তো দিব্যাংসকলৰ কাৰণেও এজ ৰিলেক্সেশ্যন দিয়া আছে। আৰু ছাবমিছন অফ এপ্লিকেশ্যন ফৰ্ম, আপোনালোকে এপ্লিকেশ্যন ফৰ্মটো কেনেকৈ ছাবমিট কৰিব, তো তেওঁলোকে কৈছে এপ্লিকেণ্ট মাষ্ট ছাবমিট দ্য ফিল্ড অফ এপ্লিকেশ্যন ফৰ্মছ উইথ দ্য ৰিকুৱাৰ্ড ডকুমেণ্টছ এজ মেনশ্যন এবভ এট গুৱাহাটী মেডিকেল কলেজ গুৱাহাটী, আছাম মেডিকেল কলেজ, ডিব্ৰুগড় শিলচৰ মেডিকেল কলেজ। তো যিবিলাক মেডিকেল কলেজ আছে তেওঁলোকৰ মেডিকেল কলেজবিলাকৰ যি লাষ্ট ডেট তেওঁলোকে কৈছে 28 ফেব্ৰুৱাৰী, অৰ্থাৎ বিফৰ 28 ফেব্ৰুৱাৰী তেওঁলোকে আপোনালোকে ছাবমিট কৰিব লাগিব। আৰু ন' এপ্লিকেশ্যন উইল বি এণ্টাৰটেড আফটাৰ দ্য লাষ্ট ডেট অফ ছাবমিছন অফ এপ্লিকেশ্যন ফৰ্ম। তো সেইটোতো সঁচা কথা, আৰু এইটোতো হ'বই লাগিব। আৰু তেওঁলোকে ইয়াত কৈছে যে 28 ফেব্ৰুৱাৰীৰ পাছত কোনো ধৰণৰ এপ্লিকেশ্যন লোৱা নহ'ব, আৰু এপ্লিকেশ্যন শ্বুড বি পুট ইন চাইড এন এনভেলপ এণ্ড দেয়াৰ শ্বুড বি স্পেচিফিকেলি ৰিটেন এজ এপ্লিকেশ্যন ফৰ পেৰামেডিকেল কোৰ্চেছ। তো আপোনালোকে যি এটা এনভেলপ, অৰ্থাৎ এনভেলপ এটা ভিতৰত সোমাই থ'ব লাগিব, আৰু এপ্লিকেশ্যনছ চেণ্ড ভিয়া প'ষ্ট অৰ ইমেইল টু দ্য অফিচ অফ দ্য DME আছাম শ্বেল নট বি একচেপ্টেড। আপোনালোকৰ যি প'ষ্টৰ থ্ৰুৱেদি পঠোৱা বা আপোনালোকৰ যি ইমেইলৰ থ্ৰুৱেদি পঠোৱা সেইটো একচেপ্ট নহয় বুলি কৈছে। তো আপোনালোকে বাই হেণ্ড আপোনালোকে দিবই লাগিব, অৰ্থাৎ আপুনি প'ষ্টত পঠালেও নহ'ব বা ইমেইলৰ থ্ৰুৱেদি পঠালেও নহ'ব, আপুনি নিজেই ফৰ্মটো ছাবমিট কৰিবই লাগিব যিকোনো মেডিকেল কলেজত। উপৰোক্ত যিবোৰ মেডিকেল কলেজ আছে, আপোনাৰ নিয়েৰেষ্ট যিটো মেডিকেল কলেজ তাত আপোনালোকে ফৰ্মটো নিজে বাই হেণ্ড জমা দি থৈ আহিব লাগিব। আৰু এনি ফাৰ্ডাৰ নটিফিকেশ্যন ৰিগাৰ্ডিং এডমিশ্যন টু পেৰামেডিকেল কোৰ্চেছ ফৰ দ্য ছেশ্যন 2022 উইল বি অলছ' বি এভেলেবল ইন দ্য অফিচিয়েল ৱেবছাইট টু DMEAssam.gov.in। এইটো অফিচিয়েল ৱেবছাইট আপোনালোকে ভিজিট কৰিব পাৰিব, আৰু এই ৱেবছাইটৰ যি লিংকটো মই আপোনালোকৰ আমাৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি থৈছোঁ, আপোনালোকে চেক কৰিব পাৰে। তো বন্ধুসকল, আজি ভিডিওটি ইমানেই, আৰু ভিডিওটি কেনে লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। আৰু ভিডিওটি যদি আপোনাক সঁচাকৈ উপকৃত কৰিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে এতিয়া পৰ্যন্ত যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' আপোনাৰ প্ৰেৰণা যোগাবলৈ আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।